বন্ধু বান্ধৱীসকল ষ্টাডিউ টিভি চেনেলটোলৈ আপোনালোকক মই স্বাগতম জনাইছোঁ আমাৰ কন্যা সন্তানসকলৰ বিষয়ে মই ইয়াৰ আগৰ ভিডিঅ'টো দিছোঁ এতিয়া মই নকৈ নোৱাৰিলোঁ যিখিনি বাতৰি আমি শুনি আছোঁ আপোনালোকেও শুনি আছে আজি আমাৰ দেশখনত এনেকুৱা অৱস্থা হৈছে আমি কন্যা সন্তানসকলক বাহিৰলৈ উলিয়াই পঠাবলৈ ভয় হৈছে আমি তেওঁলোক কেনেধৰণে সুৰক্ষা দিম আমি যিখিনি কৰ্তব্য আমাৰ কৰিছোঁ আমাৰ মাক দেউতাকে যিখিনি কৰিব লাগে তেওঁলোকৰ ড্ৰেছৰ বিষয়ে মই ইয়াৰ আগৰ ভিডিঅ'ত দিছিলোঁ এতিয়া যদি আমি তেওঁলোকক মূৰৰ পৰা ভৰিলৈকে দীঘলকৈ ড্ৰেছো পিন্ধাই পঠিয়াওঁ তথাপিতো আমি সুৰক্ষিত নহয় এনেকুৱা পৰিস্থিতি হৈছে আৰু আমাৰ দেশখনত আমি সেই এটা ডাঙৰ কাণ্ড শুনাৰ পিছত আমাৰ ৰাজ্যখনত আমি আমাৰ অসমখনত আমি কেনেকৈ সুৰক্ষিত হৈ থাকিম স্বাধীনতা দিৱসৰ দিনা আমি আমাৰ দেশখনক লৈ কথা ক'বলৈ আমি থমুকি ৰ'ব লগা হৈছে সেই বিষয়ে একেটা কথাকে ক'বলৈ নাযাওঁ সকলোৱে পাই আছে সেই বাতৰি ময়ো পাইছোঁ কিন্তু মই আমাৰ কন্যা সন্তানসকলৰ বিষয়ে ক'বলৈ ওলাইছোঁ বেটী পঢ়াও বেটী বচাওক কৈ থকা কথাষাৰ কাৰ্যকৰী হ'ব লাগে প্ৰতিখন সৰু স্কুলৰ পৰা এল পি স্কুলৰ পৰা অংগনবাড়ীৰ পৰাই কৈছোঁ কলেজ ইউনিভাৰ্চিটিলৈকে টাইকুৱাণ্ডোটো বাধ্যতামূলক কৰকচোন প্ৰতিগৰাকী কন্যা সন্তানে টাইকুৱাণ্ডো ধুনীয়াকৈ শিকক তেওঁলোকৰ নিজৰ শৰীৰক সুৰক্ষা দিবৰ কাৰণে আমাৰ প্ৰধান হৈছে আমাৰ উঠি অহা নৱ প্ৰজন্মক সুৰক্ষা দিয়া ইমানখিনি ডাঙৰ খবৰ পোৱাৰ পিছত আমি কেনেকৈ আগতীয়াকৈ সাজু হ'ম সেই বিষয়ে কিন্তু দেৰিহে হৈছে ইতিমধ্যে তাৰ বিষয়ে আমি একো পদক্ষেপ লোৱা আমাৰ অসমখনত শুনা নাই এই দুদিনৰ ভিতৰত মই অনুৰোধ কৰিছোঁ সেইখিনি আমাৰ সুৰক্ষাৰ কাৰণে যাতে এটা ভাল দিশ লয় যিসকল ব্যক্তিয়ে ইয়াৰ বিষয়ে মাত মাতিব পাৰে তেখেতসকলে আলোচনা কৰক কাৰণ আমি নগণ্য মাত্ৰ মন যদি নাৰী নাথাকিলহেঁতেন পুৰুষে অকলে সৃষ্টি কৰিব পাৰিলেহেঁতেন সেই নাৰীক কিয় সুপথে পৰিচালিত কৰাত সকলোৱে আলোচনা কৰি কিয় এটা শান্তিৰ পৰিৱেশ সৃষ্টি কৰিব নোৱাৰোঁ বহুত ভাবিবলগীয়া কথা কিন্তু আমি অভিভাৱকসকলে যিখিনি পাৰোঁ সেইখিনিয়ে আমাৰ সন্তানক দিছোঁ আমাৰ সন্তানসকলে যেনেকৈ আমাৰ ওপৰত ভৰসা কৰে আমি আমাৰ ভোটাধিকাৰ সাব্যস্ত কৰি আমি ভোট দিওঁ গতিকে আমি নিশ্চিন্ত থাকিব পাৰোঁ কিহৰ কাৰণে আমাৰ ওপৰত এখন চৰকাৰ আছে আইনী ব্যৱস্থা আছে ইয়াতে এটা কথা আইনীৰ ব্যৱস্থা কেতিয়া ব্যৱহাৰ হ'ব যেতিয়া এটা কাণ্ড হৈ যাব কিন্তু হোৱাৰ আগত আমি সাৱধানতা হ'বৰ কাৰণে আমি সকলো একগোট হ'ব লাগিব আৰু সেইটোৰ কাৰণে আলোচনা কৰি আমি ইয়াৰ ব্যৱস্থা ল'ব লাগিব কোনে ল'ব যিহেতু আমাৰ ওপৰত এখন চৰকাৰ আছে তেওঁলোকে ল'ব নিশ্চয় ল'ব লাগে মই ভাবোঁ দেই কাৰণ পঢ়ুৱাই শুনাই কষ্ট কৰা মই কোৱাই নাই যিমানখিনি কষ্ট কৰি আজি সেই পৰ্যায় পোৱাইছিলেগৈ প্ৰত্যেকজন মাক দেউতাকেই নিজৰ সন্তানক পঢ়ুৱাই শুনাই ভাল মানুহ কৰিবলৈ বিচাৰে সকলোৱে কষ্ট কৰে গতিকে সেই কষ্টৰ যাতে সাৰ্থক হয় সেই বিষয়ে চিন্তা কৰি আমাৰ অসমখনত ইয়াৰ ব্যৱস্থা ল'বৰ হ'ল সকলো মাক দেউতাকেৰে যেতিয়া সন্তান এটা বাহিৰলৈ ওলাই যায় তেতিয়া বহুত ধপধপাই থাকে সোনকালে ঘৰ আহি উভতি নোপোৱালৈকে মাক দেউতাকৰ বুকু ধুপধপাই থাকে গতিকে প্ৰতিজন মাক দেউতাকৰ প্ৰতি সেই কথাষাৰ চিন্তা কৰি আমাৰ ওপৰত ইয়াৰ বিষয়ে ব্যৱস্থা লোৱা ডাঙৰ ডাঙৰ ব্যক্তি আছে তেখেতসকলে আলোচনা কৰি যাতে আমাৰ অসমখন সুৰক্ষিত হৈ থাকে তাৰ কাৰণে বিশেষ ব্যৱস্থা লয় আজি যি বাতৰিৰ কাৰণে সকলোৱে প্ৰতিবাদ কৰিছে যাতে সেই কাণ্ড পুনৰাবৃত্তি নহওক তাৰ কাৰণে ভগৱানৰ ওচৰত মই প্ৰাৰ্থনা জনাইছোঁ যদি কিবা ভুল হৈছে আপোনালোকে কমেণ্টত লিখিব ধন্যবাদ জয় অসম